কৃষ্ণদেৱ সংবাদত ভগবান কৃষ্ণ শ্রীমুখে ওলোৱা এই কথাখিনিয়ে আমাক বৰ আপ্লুত কৰে। আমাক ঈশ্বৰ ভক্তিপৰায়ণ হ'বৰ কাৰণে প্ৰেৰণা দিয়ে। নামৰ যিসমূহ মহিমা আছে, এই মহিমাসমূহ ইয়াত ভগৱন্ত পুৰুষৰ শ্রীমুখে প্ৰকট হৈছে। কি কৈছে? একোৱে নবাছে পাপ পুণ্য যত আছে যেন মহাবহ্নী কেঞ্চা শুকান নবাছে। প্রচন্ড অগ্নি এক টুকুরে যেনেকে শুকান কেঁচা বলে কোনো কাঠ নাচায় এক মূরের পর দহি যায়, ঠিক তদ্রুপ রাম নামের প্রচন্ড অগ্নি টুকুরে কাকো কেতিয়াও কি নকরে, মানে কোনো পাপক সি রেহাই নিদে। পাতকি শুকান বন হরি নাম হুতাখন হনে কতে দহি করছন। পাতকে শুকান বন হরি নাম হুতাখন হনে কতে দহি করছন। রাম নামৰ অন্যয় মহাপুরুষ গুরুজনাই কৰিছে যে কি বুলি কৈছে, যে রাম বুলি কলে রা শব্দ উচ্চারণতে প্রচন্ড বহনি ম পদে ম বুলি কোৱাৰ লগে লগে সেই সমস্ত অগ্নি ভিতৰত থকা পাপ দহন কৰি নিয়ে আৰু মহাপূৰ্ণ অভুদ্ধ কৰে। ইয়াতো এই কথাটো কৈছে যে মহাবহ্নীয়ে যেনেকে কেঁচা শুকান একো নেবাছে, পৰম ৰাম নামৰ প্ৰচণ্ড অগ্নিও মানুহৰ ভিতৰত থকা ঈৰ্ষা অসূয়া হিংসা কপটতা সকলো এক মূৰৰ পৰা দহি চন্ন কৰি দিয়ে। গতিকে
তেওঁ লাগে মহা দুরাচারীয়ে হোক যদি কৃষ্ণত ভকতি করেছে অন্য ক্ষুদ্র দেবতার প্রতি তেওঁৰ যদি মতি নাইকিয়া হৈ গৈছে কেৱল কৃষ্ণৰ প্ৰতি তেওঁৰ পৰম ভক্তি জন্মিছে তেতিয়ালে তেওঁ পৰম মুক্তিৰ পাত্ৰ হ'ব মুক্তি মানে মুখ বান্ধৰ পৰা মুকলি আমি বিলাকে সর্বদা বৈষয়িক বান্ধনত বান্ধ খাই আছো গতিকে বিষয় বন্ধনৰ পৰা আমি বিলাকে মুক্তি বিচাৰো আৰু সেই মুক্তি আপুনি মুক্তি কৰি থাকিলে নহ'ব ভক্তি সাধন নকৰালৈকে মুক্তি প্ৰাপ্ত নহয় মোৰ আগৰ ভিডিঅ' যিসমূহ আছে প্ৰায় 28টা ভিডিঅ' আছে আপোনালোকে শুনিছে নিমি নবসিদ্ধ সংবাদ সন্দৰ্ভত ইউটিউবতেই আছে সেই নিমি নবসিদ্ধ সংবাদত ভক্তি আৰু মুক্তি সম্পৰ্কে অত্যন্ত গভীৰভাৱে আলোচনা কৰা হৈছে গতিকে সেই কথাখন আপোনালোকে আকৌ চাব পাৰিব মানে তাত গৈ পেলাই সেই কথাখিনি তাত পূৰ্ণাংগ ৰূপত ব্যাখ্যা কৰা হৈছে ইয়াত কেৱল ঈশ্বৰে কৈছে যে তেওঁ যদি ৰাম নাম ল'লে তেওঁ যদি ঈশ্বৰক সমৰ্পিত হৈ ভগৱানৰ গুণানাম গাবলৈ আৰম্ভ কৰিলে তেতিয়াহ'লে তেওঁ পৰম মুক্তিৰ পাত্ৰ হৈ গ'ল তেওঁক আৰু মানে কোনেও ধৰি ৰাখিব নোৱাৰে হে ৰাম কুতৰ কি পণ্ডিতে যদি নমনেই হাক ধূল কোবাই ঊৰ্ধ বাহু সন্ধাতাৰ বাক আর দুরাচার তরয়াত ইটুকু ন চিত্র সন্ধালকু করে নামে তেখনে উদ্ধার আর সারি উবেদর তত্ত্ব করি আনিশয় অর্জুন তো গীতা তো কহিসা কৃপা ম হরিনামত চন্দালো উদ্ধাৰ হ'ব পাৰে প্ৰভুসকল আইসকল এটা কথা ভাগৱত শাস্ত্ৰত মোৰ মহাপুৰুষে কৈছে যে হৰিনাম কীৰ্তনত নাহি কাল দেশপাত্ৰ নিয়ম সংযম এক বিধি আৰু হৰিনামত জাতি অজাতি বিচাৰ নাই এই জাতি এই অজাতি এই প্ৰভেদ এইবিলাক হৰিনামত আহি নপৰে কাৰণ চতুৰ্বৰ্ণম মায়া সৃষ্টা গুণ কৰ্ম বিভাগস্য বুলি ভগৱন্ত পুৰুষে গীতাত চতুৰ্বৰ্ণ নিজে সৃষ্টি কৰা বুলি কৈছে চতুৰ্বৰ্ণৰ নিজস্ব কৰ্ম অনুসাৰে গীতাত চতুৰ্বৰ্ণ বিভাজিত কৰিছে ব্ৰাহ্মণসকলে তেওঁলোকে পূজা সেৱা আদি ঈশ্বৰৰ সাধন মাৰ্গত তেওঁলোক ব্যস্ত হৈ থাকিব বৈশ্যবিলাকে বেপাৰ বণিজ কৰি গৌ পালন আদি কৰিব ক্ষত্ৰিয়সকলে তেওঁলোকে বাহুবলেৰে ৰাজ্য আদি শাসন কৰিব আৰু দাসসকলে বা শূদ্ৰসকলে তেওঁলোকে সমস্ত জীৱ জগতৰ সেৱাত প্ৰবৰ্তি থাকিব এই কথা কোৱা হৈছে কিন্তু এই চাৰিও জাতিত ঈশ্বৰ সৃষ্ট কৰ্ম অনুসাৰে বিভাজিত হোৱা সেয়া কোনো জন্মজাত নহয় সেয়া কৰ্মজাত এই সকলোৱে কিন্তু হৰিনাম ল'ব পাৰে চন্দালো কৰিছে হৰি কীৰ্তন তাকো সম্ভাষণ কৰে যিটো জন চন্দালেও যদি হৰি কীৰ্তন কৰিছে তাকো যদি কোনোবাই সম্ভাষণ কৰিছে অভিনন্দা কৰিছে তেওঁ মুক্তিৰ পাত্ৰ হৈ যাব গতিকে হৰিনাম এক এনেকুৱা বস্তু যে ই দুরাচরে করিলে চন্দালে করেছে কোনে করেছে ইয়াত কোনো ধরনের অসুবিধা নাই কিন্তু করিব লাগে এই কথা ভাগবত শাস্ত্রে নিন্দা করেছে হে রাম রাম আর তপ জপ পরম সন্ন্যাস মহাদানে ও নপাওয়ে আমাক কর্ম আর নপাওয়ে আমাক সাংখ্য যুগ তত্ত্ব জ্ঞানে কেবল ভকতি মাত্র মুক করে বৈশ কহিল উদ্ধব ইটু তোমাতর হৈশ যে চাৰিও বেদৰ তত্ত্ব ঈশ্বৰ পুৰুষে আজি উদ্ধৱৰ আগত বৰ্ণনা কৰিছে আৰু এই চাৰিও বেদৰ তত্ত্ব ক'বলৈ যাওঁতে উদ্ধৱ প্ৰভু ভগৱন্তই কৈছে যে চাৰিও বেদৰ তত্ত্ব ইতিমধ্যে উদ্ধাৰী মই অৰ্জুনৰ আগত এই কথা ব্যক্ত কৰিছিলোঁ আৰু অৰ্জুনক এই কথা মই সেই সময়তে কুৰুক্ষেত্ৰৰ ৰণাংগনত এই কথা ব্যক্ত কৰি কৈছিলোঁ যে
तप जप जाग यज्ञ परम सन्यासेरे मुख नपाय बा सांख्य तत्व ज्ञानेरो मुख नपाय मुख पाब केवल भक्तिर माध्यमेरे केवले भकति मात्र करे मुख अवश्य मुख जदि कोनोबा भक्त अवश्य करिब खुजे तेतिया लेखा एकमात्र भकतिर द्वारा हे मुख अवश्य करिब पारिब अन्यथा कोनो मार्गर द्वारा मुख तेओ मुख अवश्य करिब नोवारे आसलते कथाटो एनेकुवा धरणर जे वेदत जिमान समूह मार्ग प्रदर्शन करा हैछे সেই মাৰ্গসমূহ এটাৰ পিছত এটা এটাৰ পিছত এটা মাৰ্গসমূহ আপুনি অধ্যয়ন কৰিলে দেখিব যে অত্যন্ত কঠিন মাৰ্গেৰে ঈশ্বৰ সাধনা কৰাৰ ব্যৱস্থা বেদত দিছে কিন্তু মহাপুৰুষ শংকৰদেৱে অৱনিকী চাৰি বেদ বিচাৰি বেকত কৰো হৰিনাম অত্যন্ত সৰল মাৰ্গ এটা বেদৰ পৰা নিৰ্মাণ কৰিলে আৰু সেই সৰল মাৰ্গটোৱে হ'ল কেৱল হৰিনাম কীৰ্তন ঈশ্বৰৰ ওচৰত কায় মনোবাক্যে সমৰ্পণ ভাৱনাৰে হে রাম রাম এইটো রহস্য কথা বুলি কৈছে যে তোমাক মই এইটো রহস্য কথা কৈছো হে উদ্ধব ই পরম রহস্য কথা হে রাম জগতৰ ধর্ম কর্ম কৰো কসকলে মোক আত্মা বুলি যিটো জানে যুগ বলে তথাপি পবিত্ৰ তারা নহিত নুচিত নেৰাই মৃত্যু ভয় জ্ঞানী কৰ্মী কদাচিত উদ্ধৱ মই তোমাক আজি এটা ৰহস্য কথা কওঁ কি ৰহস্য যে মোক কোনোবাই যোগ বোলে মোক আত্মা বুলি জানিব পাৰে তথাপিও তেওঁৰ তনু শৰীৰ আদি পবিত্ৰ নহ'ব পাৰে কিন্তু মোক পবিত্ৰ কৰিবৰ কাৰণে বা মোৰ দ্বাৰা মোৰ নামৰ দ্বাৰা পবিত্ৰ হয় বা যিসকলে ইয়াত কোৱা হৈছে যে তথাপি পবিত্ৰ দ্বাৰা নহিত অনুচিত যোগ আদি কৰিলেও তেওঁ পবিত্ৰ নহ'বও পাৰে তো পবিত্ৰ কেনেকৈ হ'ব একমাত্ৰ হৰিনাম কীৰ্তনৰ দ্বাৰা কাৰণ মৃত্যু ভয় মৃত্যু ভয়টো এটা ডাঙৰ অন্তৰৰ লেতেৰা ভাৱনা মৃত্যু ভয় বাদ দিব লাগে এই মৃত্যু ভয়েও আচলতে ভক্তিৰ পৰা মানুহক বা সাধনাৰ পৰা বিৰত কৰিব পাৰে কিন্তু যিসকল মোৰ একান্ত ভক্ত হৈ গ'ল তেওঁলোকৰ মৃত্যু ভয় নাইকিয়া হৈ যায় কাৰণ তেওঁলোকৰ এই মৃত্যু ভয় কিন্তু জ্ঞানী আৰু কৰ্মীসকলে কেতিয়াও এৰিব আর প্রেম ভকতির চিহ্ন শুনিও উদ্ধবে হরি হরি বলন্তে লুতক যার শ্রবে প্রেম ভকতি ঈশ্বরে আটাইতকে গুরুত্ব দিয়া ভকতি হল প্রেম ভকতি ভকতিত প্রেম সেখানে সপ্রেম ভকতি সপ্রেম শব্দর অর্থ হল প্রেম যুক্ত ভকতি প্রেমহীনভাবে ভগবন্তক ভক্তি করব নারে গোপীসকল শ্রেষ্ঠ ভক্ত হিসেবে নির্বাচিত হওয়ার মূল কারণ সেটাই যে তেওঁলোকে প্ৰেমযুক্ত ভকতি ভগৱন্তৰ ওচৰত অৰ্পণ কৰিছে আৰু মোৰ কথা শুনন্তে শৰীৰ ৰোমাঞ্চিত আৰু তাৰা জানা পৰম পবিত্ৰ ভৈল চিত্ত হেৰাল প্ৰেমে দ্ৰৱ চিত্ত আতি গদ গদ আর কত হাস কত কান্দয় মুক প্রিয় মানি আর লাজ এরি গাওই গুণ নাচে আনন্দতে জগত পবিত্র করে এই হে ভকতে প্রেম ভকতির চিহ্ন প্ৰাৰ্থনা গাওঁতে গাওঁতে কান্দি পেলায় ভাগৱত গাওঁতে গাওঁতে কান্দি পেলায় কৃষ্ণ কথা শুনি থাকোঁতে থাকোঁতে চকু পানী আহি যায় নাম জপ কৰোঁতে কৰোঁতে চকু পানী আহি যায় কেতিয়াবা কান্দে কেতিয়াবা হাঁহে কেতিয়াবা মাটিত বাগৰি বাগৰি কান্দে কেতিয়াবা মৌন হৈ বহি থাকে ভক্তসকলে ভগৱন্তৰ লগত যেতিয়া এবাৰ বিলীন হৈ যায় জাগতিক জগতৰ কোনো কথা তেওঁলোকৰ শৰীৰত প্ৰভাৱ পেলাব নোৱাৰে এবাৰ যদি ভগৱন্তৰ সেই পৰম লীলাময় নাম ভগৱন্ত পৰপুৰুষৰ পৰম ভক্তিমন্ত বস্তু যদি ভগৱন্ত পুৰুষে এবাৰ যদি কোনোবা ভক্তৰ হৃদয়ত প্ৰতিষ্ঠা কৰিবৰ কাৰণে তেওঁ যদি
সেই প্রয়াস ভকতর দ্বারা করা দেখা পালে তেতিয়ালে ভগবন্ত পুরুষে সেই ভক্তর প্রতি সেই কৃপা দৃষ্টি করে আর ভক্ত ভগবন্তর লগত বিভোর হয়ে থাকে কবই নয় লাজ এরি গাওয়ে গুণ নাচে আনন্দরে তেমনি লাজ লজ্জা সকল কাটি করি কেবল ভগবন্তর গুণতে বিলীন হয়ে যায় এরাম আর মুক লাগি প্রেম উপজিল যার মনে আর নেরু তার হৃদয় ক সখী সর্বক্ষ বান্ধিলে ক আমার পাওত প্রেম জোরি জানা নাই উত্তম ভকত তাঙ্ক সরি আর পরম শ্রদ্ধায় যেতু ভজন্ত সর্বথা হইবে কমু কুত কিতু ইতু পূর্ণ কথা হে রাম তার সঙ্গ পাইলে হইবে জগতে মু কুত অনে দেখিবা সখী তু কথায়ভূত হে রাম কৃষ্ণর বচন শুনি মুখ্য হরিদাস প্রণামী পুষন্ত পুনু তেজিয়া নিশ্বাস হে উদ্ধব মোর প্রতি প্রেমময় ভকতিত যদি কোনোবাই বিলীন হয়ে গেল এবার মোর প্রেমময় ভকতিত যদি কোনোবাই সর্বস্ব সমর্পিত হয়ে গেল জানিবা তেওর সেই প্রেমর জনিত মই বান খাই গেল ভগবন্ত পুরুষর বাণী এইবিলাক বহুত বহুত বেলেগ ধরনের কথা প্রভুসকল আইসকল এইবিলাক অনুভবের বাইরে কোনেও বেলেগকে ভাবিব নোৱাৰে ভগবন্তর লগত সম্বন্ধ করা এজন ভক্ত ভগবন্তর সমপর্যায়ের হয়ে যায় ভকত আর ভগবন্তর মাজত কোনো পার্থক্য নোহা হয়ে যায় সেটা সেই পর্যায়টা কি এবার আপনাদের ভাবক ভকত ভগবন্ত যার নাই আদি অন্ত এক বিশেষ ভাবনাযুক্ত এখন জগতলৈকে হয়তো ভক্তসকলক ভগবন্ত লৈ যায় গতিকে সেইকাৰণে ইয়াত কৈছে যে পরম শ্রদ্ধায় যেটা ভজন্ত সর্বথা হইবেক মুকুট এইটো সেইটো কোনো কথা যদি পরম একান্তভাবে কোনোবাই যদি ভজনা করিলে তেও যে মুক্তি নহব তার কিবা মানে আছে নেকি প্রশ্নই নাহে যেটো নিশ্চিত আর খাতাং করিবর কারণে কৈছে যে আপুনি ভাবিব নালাগে কারণ কেলে এখরণ হরিনাম ধর্মত ঈশ্বরের ওসব সমর্পিত ভাবনা ভক্তির ক্ষেত্র কর্ম করে যাওয়া ভক্ত সকলের তাগিদা কিন্তু সেই কর্মর ফল কি হব সেটা বাঞ্ছা করা ভগতর তাগিদা নহয় আপনার ভক্তি করা তো আপনার কাম ভক্তিরপা কি ফল প্রাপ্তি হব যদিও ভগবন্ত পুরুষে ফলর কথা বর্ণনা করেছে সেই ফল ভক্ত সকলে বাঞ্ছা করা উচিত নয় যি হয় তাকে হব আমার ফলর দরকার নাই সেখানে খুব ধুনিয়াকে আমার প্রহ্লাদ চরিত্র খুব ধুনিয়াকে প্রহ্লাদে স্বামী রাম নেরুয়ার সরণ তোমার ও দূর করা সংসার নিকার বুলন্ত প্রহ্লাদ উঠ উঠ তোর ভক্তি হইল মই তুষ্ট লয়ু বর যেন মন ও বৃথানু হে মুরদরি হন স্বামীরা যেতিয়া সমস্ত দেবতা সকল হারি গল স্বয়ং লক্ষ্মীও সেই বিরাট ভয়ঙ্কর মূর্তি নরসিংহ রূপক দেখি লক্ষ্মীও পিছুয় আহিলে
तो ब्रह्मार वचन शुनी प्रह्लाद धीरे धीरे चल गल ब्रह्मा जानी आज भगवंत पुरुषे जी रूप धारण कर निस्तार ना गति के भगवंत पुरुषे जी भयंकर रूप धारण कर नरसिंह रूप से नरसिंह रूपर पर परित्राण पार उपाय ना गति के भगवंत पुरुष भयंकर रूप देखी लक्ष्मी भय भय खासी मोर स्वामी एने तो हम नारे मोर स्वामी इमान सुंदर इमान विटुपन इमान धुनिया हाहिले भुवन भुलवा और अनंत सज्जा शु थे मैं जानतीप कर आज यू इमान भयंकर रूप लैसे मोर स्वामी हम नारे गुशी गए ब्रह्मा शेष सिद्धान लैसे प्रह्लादे जीत आमंत्रण कर भयंकर रूप लबरण भगवंत पुरुष बाध्य कराले गति के प्रह्लाद द्वारा भगवंत भयंकर रूप सम्बरण कर हिरण्यकशिपु आठू तुली लखेरे विदारी से पेटर पर नारी भुरु सको टानी टानी ऊल्वा निजर गात मेर लैसे प्रचंड जोरे जोरे आत्मसाह कर चिंरी से नाद कर ब्रह्मांड जुरी भयंकर शब्द से इमान दुराचारी मोर भकतक तुम इमान शास्ति दिशा इमान कष्ट दिशा जेन बहु दिन खूब भगवंत पुरुषे भक्त कष्ट भक्तर प्रति अन्याय जेन एक विचार कर पेलाले क्रोधान्वित भगवंत पुरुष हो गए यह रूप देखी ब्रह्मा आदि कम्पमान गति के प्रह्लादे ब्रह्मार वचन शुनी धीरे धीरे चल गई सी प्रचंड भयानक नरसिंह रूपर चरण प्रह्लाद किन्तु दंडवत प्रणिपात कर और खूब हुहुकाय कान्दि कान्दि स्तुति प्रार्थना कर भगवंत पुरुषे नरसिंह रूपी प्रचंड है भगवंत पुरुषे प्रह्लाद तुली लैसे तुली लै प्रह्लादक कैसे बुलंद प्रह्लाद उठ उठ तुर भक्ति भूल मैं तुष्ट तुम्हार भक्ति मैं तुष्ट हल लयो बर तुर जन मन वृथा नुहे मोर दरीखन मोर दरीखन एबार के वृथा हम नारे मैं जो कारोबाक दर्शन दूँ क्या ना पाव लगे हे प्रभु हेनका दिन एटा जदि आमार जीवनत केतियाबा संगठित हय आमि बारु एइ क्षणटोर एने जाबले कम ने जगतर ईश्वर त्रिभुवनर पति समस्त विश्व ब्रह्मांडर कोटि कोटि ब्रह्मांडर जिजन नायक परिचालक हेइजन जगतर ईश्वरे मुख जदि आहि कय कुआसन तोमाक कि लागे मय बारु किबा एटा नखुजिम ने भगवानक प्रा किन्तु प्रह्लादे खुजा नाय एकादश स्कंद कृष्णदेव संबाद जी कथा आलोचना कैसे तुम कम तार निश्चित फल तुम पाबा मोकलगे प्रेम उपजिले जारो मने नेरु तार हृदय सखी सर्वक्षण हृदय मैं नेरु यू भगवंत इतके श्रेष्ठ कृपा कि हम पारे प्रह्लादे जानी कथा मोर प्रति भगवान सुप्रसन्न हल मानने मोर हृदय प्रह्लादे भाई जो मोर प्रति एबार भगवान कुप्रसन्न हल मानने मोर हृदय भगवंत नेरे कि योग्य प्रत्युत प्रह्लादे दी भगवंत कैसे मूक भगवंत आको कैसे मूक देखिले कृतन नुहि तार पुनरागमन कह दिले मूक एबार जो देखिले तार आरो पुनरागमन अर्थात इटुक मूक माने परम मुक्ति एबार भगवंत पुरुष विलीन हर पीछे जीव और वास्तविक जगत नारे इक निगम मार्ग बोले निवृत्ति मार्ग जी आम चलि बर्तमान सको निगम कल्पतरु सको निगम शास्त्र समूह भर कल्पतरु शास्त्र भगवत शास्त्र भगवत शास्त्र यह कथा निर्णय कर भकतर पुनर पुरु मनोर मनोरथ देव काम मुख्य धर्म अर्थ मैं भकतर मनोरथ पूरण करूँ और धर्म अर्थ काम मुख्य प्रदान धर्म अर्थ कम मुख्य तो पुरुषार्थ साधन कैसे महापुरुष माधवदेव कैसे चारे पुरुषार्थ ताहार निजरा हरिनाम मूलधारा हरिनाम मूलधारा और ये मूलधारा हरिनाम चारे पुरुषार्थ एक निजरा गति के आपुनी जेता समुद्र अवगाहन करे नला मुख धोर कथा के भावे जी जन मानु सदा समुद्र स्नान हरिनाम दौरे महासमुद्र अवगाहन कर मानु के क्षुद्र क्षुद्र किसान पुरुषार्थ साधन कारण अहोपुरुषार्थ नक जिस भक्ति साधना कर व्यर्थ जीवन
তেওঁলোকে এই ক্ষুদ্ৰ ক্ষুদ্ৰ পুৰুষাৰ্থ সাধনত তেওঁলোকে জীৱনৰ সময়বোৰ নষ্ট কৰে। নাম ঘোষাত সেইকাৰণে কৈছে যে চাৰি পুৰুষাৰ্থ তৃণৰ সম কৰে, তৃণ সম গণ্য কৰে ভক্তসকলে, কাৰণ তেওঁলোকে যিটো সাধনাত লাগি আছে ভক্তিৰ সাধনা, সেইটো ধৰ্ম অৰ্থ কাম মুখ্য এইবিলাকৰ সাধনাতকৈ বহুত বহুত ওপৰত। আৰু তেনেকুৱা এগৰাকী সাধক প্ৰহ্লাদ, সেইকাৰণে প্ৰহ্লাদৰ উত্তৰ দিছে প্ৰহ্লাদে, এই বুলি প্ৰলো ভন্ত বৰম নবাঞ্চন্ত প্ৰহ্লাদ কুমাৰ ভক্তি হে পৰম লাভ জানি ও বিষ্ণু কব লন্ত হাখি বাণী স্বামী ভক্তিকে পরম লাভ জানি। প্রহ্লাদে জানিছিল যে অত্যন্ত লাভদায়ক বস্তুটো হল ভক্তি, গতিকে তাতকে আর ভগবন্ত পুরুষে মোক কি দিব, গতিকে মোক দিয়ে যদি ভক্তি দিয়ক, ভক্তি করিবর কারণে মোক সামর্থ্য দিয়ক। ভগবন্ত পুরুষে জানে যে এজন ভক্ত কি বিচাৰে, এগৰাকী মালিকে যেতিয়া বহি থাকে তেওঁৰ যেতিয়া দহটা চাকৰ থাকিব, মালিকে দহটা চাকৰকে এনেকে নিৰীক্ষণ কৰে যিটো কথা চাকৰবিলাকে নাজানে, গতিকে কোনজন তেওঁৰ চাকৰে কিংকৰে কেনেধৰণৰ কৰ্ম সাধন কৰি আছে, কাক কি ধৰণে তেওঁ দৰমহা দিব লাগিব সেয়া মালিকে জানে। অত্যন্ত বিশ্বস্ত চাকৰজনক অন্যান্য বাকীকেইটা চাকৰতকে মালিকে তেওঁৰ প্ৰতি গুৰুত্ব স্বাভাৱিকভাৱে বেছিকৈ দিব, অন্য সকলতকে প্ৰকাৰান্তৰে তেওঁক বেছিকে টকা দিব, তেওঁক বেছিকে ফেচিলিটিজ দিব, সুবিধা দিব, এই কথাটো সব মালিকবিলাকে জানে। গোটেই বিশ্বব্ৰহ্মাণ্ডৰ মালিক আৰু আমি তেওঁৰ কিংকৰ, লক্ষ লক্ষ কোটি কোটি তেওঁৰ কিংকৰ আছে, সকলোৰ ওপৰত ভগৱন্ত পুৰুষৰ দৃষ্টি আছে যে কোনজন চাকৰে কোনজন কিংকৰে তেওঁৰ কিমান সেৱা কৰিছে। কিছুমান চাকৰে মালিকৰ আজ্ঞালৈ কাম কৰিবলৈ যায় যে তুমি ভালকৈ এইটো কাম কৰি থৈ আহা, তাতে গৈ নকৰে আৰু আহি মালিকক কৰা বুলি কয়, গতিকে মালিকক ফাঁকি দিয়া চাকৰে কেইদিন ফাঁকি দিব। ভগৱন্ত পুৰুষে আমাক যিটো কৰ্ম কৰিবৰ কাৰণে পৃথিৱীলৈ পঠিয়াইছে সেই কৰ্মটোৰ ভিতৰত শ্ৰেষ্ঠ কৰ্মটো হ'ল ঈশ্বৰৰ চৰণ সেৱা কৰা, ভক্তি কাৰ্য। গতিকে ঈশ্বৰৰ কিংকৰ হিচাপে, দাস হিচাপে সকলো কাম পেলাই থৈ হ'লেও ভক্তি কাৰ্যত আমি আগবাঢ়িবই লাগিব। প্ৰহ্লাদে জানিছিল যে ভক্তিকে পৰম লাভ জানি, যে ভক্তিটোৱে যে জগতৰ শ্ৰেষ্ঠ লাভ, ইয়াতকৈ আৰু বেলেগ লাভ বিচাৰি যোৱাটো অমূলক কথা, সেই কথাটো জানি তেওঁ এই কথাটো জানি প্ৰহ্লাদে কৈছে কি বুলি কৈছে, জানো প্ৰভু পৰি খায়া মাক যিহেতু বুলি হে ন বাক বাঞ্চৈ ফল কুনি তোজু কৃত সিতু বাণী জারনু ভৃত স্বামী। হে স্বামীৰাম, মই জানো তুমি মোক এইটো পৰীক্ষা কৰিছা, কি লাগে কোৱা, মই যদি এইমাত্ৰ বিচাৰো সমগ্ৰ ব্ৰহ্মাণ্ডৰ মোক মালিক কৰি দিয়া তুমি তথাস্তু বুলি কবা, মোক ইন্দ্ৰৰ পদবীত লাগে বুলি ক'লে তুমি তথাস্তু বুলি কবা, মই ব্ৰহ্মপদ যদি বিচাৰো তুমি তথাস্তু বুলি কবা। আচলতে ব্ৰহ্মাদি দেৱতাসকলে যে এই ভগৱন্তৰ ভয়ংকৰ ৰূপটো সম্বৰণ কৰিবৰ কাৰণে যে প্ৰহ্লাদক প্ৰেৰণ কৰিলে, ভক্ত অন্যান্য দেৱতাসকলৰ ভয় তাতেই যে প্ৰহ্লাদৰ কাৰণে আজি ভগৱন্ত পুৰুষে এনেকুৱা কাৰ্য সাধন কৰিবলগীয়া যে হ'ল, গতিকে এই কাৰ্যৰ দ্বাৰা তেওঁ প্ৰহ্লাদক বা কি স্তৰত লৈ যায়, ব্ৰহ্মাই ভাবিছেনে মোৰ স্থানত বহুৱায়, ইন্দ্ৰই ভাবি আছেনে মোৰ স্থানত আনি প্ৰহ্লাদক বহুৱাব, কাৰণ প্ৰহ্লাদৰ প্ৰতি কৃপা দৃষ্টি হ'ল ভগৱন্ত পুৰুষৰ। আৰু সেইকাৰণে সমস্ত দেৱতাসকলৰ প্ৰতি আচলতে এই আশ্বস্ত কৰি ঈশ্বৰৰ প্ৰতি পৰম কৃপাৰে বা পৰম সেৱাৰ মানসিকতাৰে প্ৰহ্লাদে কৈছে যে এইটো মোৰ প্ৰতি তোমাৰ আচলতে পৰীক্ষা, সেইকাৰণে তুমি এনেকুৱা কথা কৈছা,
আৰু এটো আটাইতকৈ এজন ভক্তৰ শ্ৰেষ্ঠ পৰিচয় প্ৰহ্লাদে দাঙিছিল। যদি এই পৰিচয় অন্য ভক্তসকলে আমি দিব নোৱাৰোঁ, তেতিয়াহ'লে ভগৱন্তৰ ভক্ত হোৱাৰ অধিকাৰ আমাৰ নাই। বাঞ্চই ফল কৰি তজু কৃত্য, সিটো বাণী জাৰু নুহু বৃত্ত। হে ভগৱান, ফল যিসকলে বাঞ্চা কৰে, মানে যিসকলে তোমাৰ কৰ্ম কৰি ফল বাঞ্চা কৰে, যে মোক অমুক লাগিব সেইকাৰণে তোমাক শৰাই দিছোঁ, মোক তমুক লাগে প্ৰভু সেইকাৰণে মই তোমাৰ সেৱাত প্ৰবৃত্ত হ'বলৈ আহিছোঁ, এনেকুৱা বেপাৰৰ মই বেপাৰী নহয়, মোৰ তোমাৰ ভৃত্যই, সেইখন সেনেকুৱা বাণীজাৰু নহয়। এইবিলাকক বাণীজাৰু শব্দটো হ'ল বেপাৰী, বাণীজাৰু মানে বেপাৰী। মই এনেকুৱা ধৰ্মৰ বেপাৰী নহয় যে মই কিবা এটা কৰিছোঁ তোমাৰ পৰা কিবা এটা প্ৰাপ্তিৰ কাৰণে। সেইকাৰণে ইয়াত নিজৰ আত্ম পৰিচয় প্ৰদান কৰিছে, এই লৈ বহুত চৰ্চা চলি আছে এতিয়া আজিৰ তাৰিখত, মানে কি ভাৱধাৰাৰ কি প্ৰক্ৰিয়াৰ মানে ভক্তি মহাপুৰুষে আমাক দিলে এই কথা কৈছে। ইয়াত সেইকাৰণে কৈছে তোমাৰ কাম ভৃত আমি তুমিও নিষ্কাম মোৰ স্বামী, নাহি কাম আমাৰ নুহি ৰাজ যথা স্বামী। কিমান ধুনীয়া, তোমাৰ অকাম মৃত্যু আমি, তুমিও নিষ্কাম মোৰ স্বামী, তুমি মোৰ নিষ্কাম স্বামী আৰু ময়ো তোমাৰ অকাম মৃত্যু। আমি কোনো কামনাৰ যুক্ত হৈ তোমাক ভক্তি সাধন কৰা নাই, গতিকে নুহি ৰাজ সেৱা কৰ যথা। ইয়াৰ পিছৰ যিখিনি কথা সেয়া আপোনালোকে চবেই জানে, কিন্তু প্ৰহ্লাদে নিজৰ আত্ম পৰিচয় প্ৰদান কৰিছে। এই প্ৰসংগখিনি মই আজি আপোনালোকৰ আগত এইকাৰণে আনিলোঁ যে এই ব্যৱস্থাৰ দ্বাৰা, এই কথাৰ দ্বাৰা আপোনাসৱক এটা কি কৰা হৈছে নিৰ্ণয় কৰিবলৈ বিচৰা হৈছে। খুব ধুনীয়াকৈ কৈছে যে হীৰা আর তার সঙ্গ পাইলে হইবে জগতে মুকুট, নেদেখিবা সখী তু কথায়ভূত। হে রাম কৃষ্ণ রবচন শুনি মুখ্য হরি দাস, প্রণামী পুসন্ত পুনু তেজিয়া নিশ্বাস, আর ভকতি পরম গতি জানিলা নিশ্চয় দেবদুনাই মনর সংশয়। এই সমস্ত কথা শুনার পিছত উদ্ধবে বুঝি পালে যে নিষ্কামভাবে ভক্তি সাধন করব লাগে, অকাম ভৃত্য হিসেবে ভগবন্ত পুরুষের ভৃত্য হব লাগে, তেতিয়ালে আর কোনো প্রশ্নই উঠিব নোৱাৰে তেওঁ মুখ্য প্রাপ্তি হব নে নাই, ঈশ্বর কৃপা প্রাপ্তি হব নে নাই, এইবিলাক কোনো কথা আপুনি ভাবিবলগা নাই। আপোনাৰ কি ভাবিব লাগিব, আপুনি নিখুঁত আৰু নিস্বাৰ্থভাৱেৰে ভগৱন্তৰ ওচৰত আপুনি নিজক সমৰ্পিত কৰিব পৰা সামৰ্থ্য আপোনাৰ হৈছেনে নাই, সেই কৰ্মৰ প্ৰতি আপুনি দায়বদ্ধ হৈছেনে নাই। গতিকে এই কথাটো শুনাৰ পিছত তেওঁ বুজি পালে, কৈছে মই বুজি পালোঁ প্ৰভু যে ভকতি পৰম গতি জানিলোঁ নিশ্চয়। ভকতিয়েতো এতিয়া পৰম গতি প্ৰাপ্ত কৰাব পাৰে, ভকতিয়ে যে আমাক এটা শ্ৰেষ্ঠ গতি প্ৰদান কৰিব পাৰে এই কথাটো আমি বুজি পালোঁ। তো গতিকে তাৰপিছত তেওঁৰ আৰু মনত সংশয় আহিছে, সেই সংশয় সম্পৰ্কে তেওঁ সুধিছে। কি সুধিছে, হে ৰাম বিষয়ক পৰম আপদ হেন জানি, তথাপিতো নেৰৈ কিবা এক প্ৰাণী, আর মারন্তে ভৎসন্তে যেন নির্গত কুকুর, তথাপি উচিষ্ট ভুঞ্জে তেজি না যায় দূর, কাটিবাক আনন্তে নীলাজ যেন সাগ, লাঠি পায়ো গাধে গধর বিরনে রই লাগ। হে ভগবান, মানুহে এইবোৰ কথা সব জানে, মানুহে বিষয় বাসনা সুখ কুকুর গাহরি গাধর লগত একেই বুলি মানুহে জানে,
এতিয়া এটা কুকুরক দুই কূপ মারি পঠিয়ার পিছতো সি আকৌ পাহরি সেই কূপটো পাহরার লগে লগে আকৌ পাক মারি আহি সেই চুয়নি গাততে আহে। গাধীবিলাকৰ ওচৰত যেতিয়া গাধিয়ে তেওঁক এনেকুৱা লাট মাৰে সেই লাট সহ্য কৰিও আকৌ সেই গাধীৰ পিছে পিছে গাধবোৰ ফুৰে। মানুহো তেনেকুৱা, কামনাৰ স্পৃহালৈ ফুৰা মানুহে নানা যন্ত্ৰণা পোৱাৰ পিছতো বৈষয়িক কামনাৰ ক্ষুধা পান কৰিবৰ কাৰণে মানুহে নেৰে। তাতকৈ আৰু নীলাজ কথা ক'ৰ পৃথিৱীত হ'ব পাৰেনে? তে উদ্ধৱে এই প্ৰশ্ন মনুষ্যসকলৰ কাৰণে সুধিছে যে ইমানৰ পিছতো, এই কথাবিলাক জনাৰ পিছতো শ্ৰেষ্ঠ জীৱ মনুষ্যই কিয় কুকুৰ গাধৰ দৰে আচৰণ কৰি কেৱল বৈষয়িক সুখৰ পিছে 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 দৌৰি ফুৰে। বৰগীতত মহাপুৰুষে এইকাৰণে লিখিছে, বিষয়ৰ সুখ সুখৰ কহু পায় হৰিপদ সেৱা মানুহ বিপিনে নাই। বিষয়ৰ সুখ গাহৰিও পায়, সেই একেই সুখ মানুহৰো, তাত কোনো পাৰ্থক্য নাই, কোনো পাৰ্থক্য নাই প্ৰভুসকল। কিন্তু হৰিৰ চৰণ সেৱা কৰাৰ যি অমূল্য যে সুখ, হৰিৰ চৰণ সেৱাৰ যি আত্মিক পৰমানন্দ, ভগৱানৰ লগত বিলীন হৈ থকাৰ যি চূড়ান্ত সুখ জগতত, এই সুখ কোনো প্ৰাণী নাই। এই সুখ আপোনাক দিছে, আপোনালোকৰ সেই যোগ্য পাত্ৰ হিচাপে, অমৃত সন্তান হিচাপে ভগৱন্তই আপোনালোকক পঠিয়াইছে। তাৰপিছতো আপোনালোকে কুকুৰ গাধ গাহৰিৰ পিছে পিছে তেওঁলোকৰ দৰে বিষয় সুখ বিচাৰি ঘূৰি ফুৰিছে। তেওঁলোকে যিটো সুখ সপোনতো নেদেখে, তেনেকুৱা এটা পৰমানন্দী সুখত বিলীন হ'বৰ কাৰণে আপোনাক ভগৱন্ত পুৰুষে সকলো সামৰ্থ্য দিছে, অথচ সেই সামৰ্থ্যৰ পৰা আপুনি বঞ্চিত। কিয় হয় মনুষ্যবিলাক এনেকুৱা? উদ্ধৱে আমাৰ হৈ ভগৱানক প্ৰশ্ন কৰিছে, হে প্ৰভু, মোৰ নিচিনা এই মনুষ্যসকলে কিয় এনেকুৱা হয়, মোক এই কথাটো তুমি বুজাই দিব লাগে। এৰাম সেইমতে দুখময় জানি নিৰন্তৰে তোমাক অনুভুজি কিবা আত্মঘাত কৰে। যে কিয় এই পৰম দুখময় কথা জনাৰ পিছতো কামনা বাসনা যৌন তৃপ্তি ইত্যাদি সকলো বিচাৰি মানুহ হাবাথুৰি খাই ফুৰে, কিন্তু কৃষ্ণ পদ সেৱাৰ যি অমৃত তুল্য পৰম আনন্দ সুখ, তাক বিচাৰিবৰ কাৰণে, কৃষ্ণ কথা শ্ৰৱণ কৰিবৰ কাৰণে মানুহে ইচ্ছা নকৰে, হাবিয়াস নকৰে। বিষয় সুখৰ কথা কোনোবাই যদি কৈ থাকে, কাণ পাতি পাতি মুখ মেলি মেলি চকু মেলি মেলি একদম ধুনীয়াকৈ শুনিব। কোনোবাৰ যদি লেতেৰা চৰিত্ৰ যদি কোনোবাই আহি কৈ থাকে, তেতিয়াহ'লে মানুহে একদম কাণ মূৰ থিয় কৰি পেলাই, বাহ বাহ বাহ, এই কথা মই শুনিবই লাগিব, আপুনি মোকো কওক। কিন্তু কৃষ্ণ কথা শুনিবলৈ ৰিজু পাঠকক মাতিছে আপোনালোকে, মই গ'লো, কৃষ্ণ কথা কৈ আছো, দুবাৰ তিনিবাৰ মানুহে ক'বলগীয়া হয়, আইসকল অকণমান মনে মনে থাককচোন, বাপসকল অকণমান মনে মনে থাককচোন, আপোনালোকে কথা নক'বচোন, ইফালে এটা মাইকো লগাই দিছোঁ, মাইক্ৰফোনটোও আগত লৈছোঁ, আকৌ কৃষ্ণ কথাহেন কথা ওলাইছে, তথাপি জগতৰ মানুহ ক'বলগীয়া হয়, আপোনালোকে অকণ মৌন হৈ শুনকচোন, মৌন হৈ শুন, মৌন হৈ শুনকচোন বুলি কোৱাটো আৰু এটা কোঢ়াল হৈ যায়। পাঁচজন মানুহে যেতিয়া এখন ৰাইজক বুজাব, আপোনালোক মনে মনে থাকক, মনে মনে থাকক, সেইটোওতো এটা হুলস্থুল। মানুহ পৰম জ্ঞানী মানুহসকলক, অমৃত সন্তানক কোনোবাই বুজাব লাগে নেকি ভাগৱতত আহিলে মনে মনে থাকক বুলি, নামত বহিলে কথা ক'ব নালাগে বুলি মানুহক বুজাব লাগে নেকি? আজিৰ মানুহ বুজাব নালাগে, সেই বাতাৱৰণ, সেই পৰিৱেশ আপোনালোকে নিজৰ নিজৰ স্থানত, নিজৰ নিজৰ নামঘৰত, সত্ৰত, য'তেই যায়, সেই আপোনালোকে নিজে নিজে মেইনটেইন কৰিব লাগিব, নিজে নিজে তাক নিয়ন্ত্ৰিত কৰিব লাগিব। সেয়া মনুষ্য কৰ্ম, মনুষ্যসকলৰ এইবিলাক স্বভাৱ। গতিকে উদ্ধৱে আমাৰ হৈ প্ৰশ্ন কৰিছে, পৰৱৰ্তী ভিডিঅ'ত সেই প্ৰশ্নসমূহৰ উত্তৰনো ভগৱন্ত পুৰুষে কি বুলি দিছে তাকে লৈ আলোচনা কৰিম। আপোনাক সকলোকে মোৰ এই ভিডিঅ'সমূহ শুনিবৰ কাৰণে মই অনুৰোধ কৰিছোঁ, কৃষ্ণ কথা বিলাই দিবৰ কাৰণে অনুৰোধ কৰিছোঁ। কোনোবাই যদি ছাবস্ক্ৰাইব কৰা নাই, ৰঙা বটনটো টিপি দিব, ছাবস্ক্ৰাইব কৰিব, এটা বেল থাকে, বেলটোত দবাই দিব, সকলো ভিডিঅ' নিৰন্তৰ আপোনাৰ ওচৰলৈ গৈ থাকিব, কৃষ্ণ কথাৰ ভিডিঅ', আৰু দহজনক ক'ব চাবলৈ, কৃষ্ণ কথা শুনিবলৈ, তেতিয়ালে মোৰ জীৱনৰ চৰম উপকাৰ হ'ব যে মই যি কৃষ্ণ কথাখিনি আপোনালোকৰ মাজলৈ বিলাই দিছোঁ, সেই কৃষ্ণ কথাখিনি অন্তত কৃষ্ণ কথা হিচাপে জগতৰ চৌদিশে বিস্তাৰিত হ'ব। আপোনালোক সকলোৰে কুশল হওক, মংগল হওক, ভগৱন্ত পুৰুষে আপোনালোকৰ সুস্বাস্থ্য প্ৰদান কৰক। আপোনালোকে অনেকে মোক আশীৰ্বাদ দি থাকে কমেণ্টত, মোৰ ইমান ভাল লাগে, সেয়া ভাবিব নোৱাৰোঁ।
আপনালোকৰ আশীৰ্বাদেই মোৰ জীৱনৰ পৰম ধন। আপনালোকৰ সেই শুভকামনাই মই সম্পত্তি হিচাপে লৈ সেয়ে খাদ্য, সেয়ে মোৰ সম্পত্তি, সেয়ে মোৰ জীৱনৰ সৰ্বোচ্চ, সেইখিনি লৈ মই জীয়াই আছোঁ। গতিকে আপোনালোকৰ এই কৃপাৰ হাতখন সদায় এই অধমৰ শিৰত দি থৈ দিব। আপোনালোকৰ প্ৰতি মই সশ্ৰদ্ধ প্ৰণিপাত নিবেদন কৰিলোঁ। আপোনালোকৰ চৰণ সেৱা কৰি যাতে এইদৰে যাব পাৰোঁ, কৃষ্ণ কথা এইদৰে যাতে আপোনালোকক শুনাই যাব পাৰোঁ, তাৰ কাৰণে আপোনালোকে আশীৰ্বাদ কৰিব এই প্ৰাৰ্থনাৰে আজিৰ ভিডিঅ'টি আমি ইমানতে বিৰাম দিব খুজিছোঁ। জয় জগত কৃষ্ণ।